নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি ত্ৰিকোণমিতিৰ পৰিচয় পাঠৰ এইট পইণ্ট থ্ৰী অনুশীলনীটোৰ সাত নম্বৰ আৰু আঠ নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম ছয় নম্বৰলৈ আগৰ দুটা ভিডিঅ'ত কৰা হৈছে তোমালোকে নিশ্চয় সেই ভিডিঅ'কেইটা চাইছা যিসকলে সেই ভিডিঅ'কেইটা চোৱা নাই তেওঁলোকে চাই ল'বা এতিয়া সাত নম্বৰ প্ৰশ্নটো চোৱা সাত নম্বৰ প্ৰশ্নটো হ'ল ছাইন ছিক্সটি চেভেন ডিগ্ৰী প্লাছ কচ ছেভেণ্টি ফাইভ ডিগ্ৰীক জিৰ' ডিগ্ৰী আৰু ফৰ্টি ফাইভ ডিগ্ৰীৰ মাজৰ কোণৰ ট্ৰিকন'মেটিক অনুপাত হিচাপে প্ৰকাশ কৰা ইয়াত এটা আছে ছিক্সটি চেভেন ডিগ্ৰী আৰু এটা আছে ছেভেণ্টি ফাইভ ডিগ্ৰী এই কোনকেইটা ফৰ্টি ফাইভ ডিগ্ৰীতকৈ ডাঙৰ এতিয়া এই কোনকেইটাক আমি জিৰ' ডিগ্ৰী আৰু ফৰ্টি ফাইভ ডিগ্ৰীৰ মাজৰ কোণৰ ট্ৰিকোণমেটিক অনুপাত হিচাপে প্ৰকাশ কৰিব লাগে এতিয়া চোৱা ছাইন ছিক্সটি চেভেন ডিগ্ৰী প্লাছ কচ ছেভেণ্টি ফাইভ ডিগ্ৰী ছাইন ছিক্সটি চেভেন ডিগ্ৰীটো আমি এনেদৰে লিখিব পাৰোঁ নাইণ্টি ডিগ্ৰী মাইনাছ টুৱেণ্টি থ্ৰী ডিগ্ৰী গতিকে ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ টুৱেণ্টি থ্ৰী ডিগ্ৰী বুলি আমি লিখিলোঁ ইয়াৰ পিছত ছেভেণ্টি ফাইভ ডিগ্ৰীটো আমি এনেদৰে লিখিব পাৰোঁ নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিন ডিগ্ৰী গতিকে কছ ছেভেণ্টি ফাইভ ডিগ্ৰীটো এনেদৰে লিখিম কছ নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিন ডিগ্ৰী আমি এটা কথা জানো ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ এ হ'লে কছ এ হয় ইয়াত আছে ছাইন নাইণ্টি ডিগ্ৰী মাইনাছ টুৱেণ্টি থ্ৰী ডিগ্ৰী গতিকে এইটো হ'ব কচ টুৱেণ্টি থ্ৰী ডিগ্ৰী আকৌ আমি জানো কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ হ'লে এইটো হয় চাইন এ গতিকে ইয়াত আছে কচ নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটিন ডিগ্ৰী গতিকে এইটো হ'ব চাইন ফিফটিন ডিগ্ৰী এতিয়া কোনকেইটা চোৱা এটা হ'ল টুৱেণ্টি থ্ৰী ডিগ্ৰী আৰু এটা হ'ল ফিফটিন ডিগ্ৰী টুৱেণ্টি থ্ৰী ডিগ্ৰীটো জিৰ'তকৈ ডাঙৰ আৰু ফৰ্টি ফাইভ ডিগ্ৰীতকৈ সৰু একেদৰে ফিফটিন ডিগ্ৰীটো জিৰ' ডিগ্ৰীতকৈ ডাঙৰ আৰু ফৰ্টি ফাইভ ডিগ্ৰীতকৈ সৰু গতিকে প্ৰশ্নত কৈছিলে ছাইন ছিক্সটি চেভেন ডিগ্ৰী প্লাছ ক ছেভেণ্টি ফাইভ ডিগ্ৰীক জিৰ' ডিগ্ৰী আৰু ফৰ্টি ফাইভ ডিগ্ৰীৰ মাজৰ কোনো ট্ৰিকন'মেটিক অনুপাত হিচাপে প্ৰকাশ কৰা গতিকে আমি জিৰ' ডিগ্ৰী আৰু ফৰ্টি ফাইভ ডিগ্ৰীৰ মাজৰ কোনো ট্ৰিকনমেটিক অনুপাত হিচাপে প্ৰকাশ কৰিলে আমি কি পাম কছ টুৱেণ্টি থ্ৰী ডিগ্ৰী প্লাছ চাইন ফিফটিন ডিগ্ৰী এতিয়া আঠ নম্বৰত চাৰিটা প্ৰশ্ন আছে এতিয়া প্ৰথমটো চোৱা আঠৰ এক নম্বৰটো হ'ল যদি চেক ফাইভ থিতা এৰি গ'লটো কচেক থিতা মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী য'ত থিতা এটা সূক্ষ্মকোণ তেন্তে থিতাৰ মান উলিওৱা এতিয়া চোৱা আমাক কি দিয়া আছে চেক ফাইভ থিটা ইজেলটো কিটা মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী আমি এটা কথা জানো কচেক নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজুকুৱেল টু চেক এ গতিকে ফাইভ থিটাক যদি আমি এ বুলি ধৰি লওঁ তেতিয়াহ'লে কি হ'ব চেক ফাইভ থিটা কচেক নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা অৰ্থাৎ কচেক নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা এই যুগেলটো হ'ব চেক ফাইভ থিটা ইয়াত আছে চেক ফাইভ থিটা চেক ফাইভ থিটাক আমি লিখিম কচেক নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা কচেক নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা এই যুগেলটো কচেক থিটা মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী এতিয়া ইয়াত হ'ব নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা ইজ ইউকুৱেল টু থিটা মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা ইজ ইকুৱেল টু থিটা মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী ইয়াৰ পিছত মাইনাছ ফাইভ থিটা এই থিটাটো বাওঁফালে আনিলে হ'ব মাইনাছ থিটা ইজ ইউকুৱেল টু মাইনাছ থাৰ্টি ছিক্স ডিগ্ৰী নাইণ্টি ডিগ্ৰীটো সোঁফালে নিলে হ'ব মাইনাছ নাইণ্টি ডিগ্ৰী মাইনাছ ফাইভ থিটা মাইনাছ থিটা ইজিকুৱেল টু মাইনাছ ছিক্স থিটা ইজিকুৱেল টু এইটো হ'ব মাইনাছ ওৱান হাণ্ড্ৰেড টুৱেণ্টি ছিক্স ডিগ্ৰী থাৰ্টি ছিক্স নাইণ্টি ছিক্স ন তিনি বাৰ ইয়াত আমি কিমান পালোঁ মাইনাছ ওৱান টুৱেণ্টি ছিক্স ডিগ্ৰী এতিয়া দুয়োপক্ষক যদি আমি মাইনাছ ওৱানেৰে পূৰণ কৰোঁ তেতিয়াহ'লে এইটো হ'ব ছিক্স থিটা আৰু এইটো হ'ব ওৱান হাণ্ড্ৰেড টুৱেণ্টি ছিক্স ডিগ্ৰী থিটা এজোকেলটো ওৱান হাণ্ড্ৰেড টুৱেণ্টি ছিক্স ডিগ্ৰী ডিভাইডেড বাই ছিক্স এতিয়া কেটা এজোকেলটো ছয় দুগুণ বাৰ ছয়গুণ ছয় টুৱেণ্টি ওৱান ডিগ্ৰী ইয়াত কৈছে থিতা এটা সূক্ষ্মকোণ ইয়াত আমি থিতা মানুহটো পাইছোঁ টুৱেণ্টি ওৱান ডিগ্ৰী টুৱেণ্টি ওৱান ডিগ্ৰীটো এটা সূক্ষ্মকোণ এতিয়া তোমালোকে নিশ্চয় এইখিনি বুজিব পাৰিছা ইয়াৰ পিছত আঠৰ দুই নম্বৰটো চোৱা আঠৰ দুইটো হ'ল যদি চাইন এ এযুকেলটো কচ থাৰ্টি থ্ৰী ডিগ্ৰী এ লেছ দেন নাইণ্টি ডিগ্ৰী এৰ মান উলিওৱা এতিয়া চোৱা আমাক দিয়া আছে চাইন এ এই জুইকুৱেলটো কচ থাৰ্টি থ্ৰী ডিগ্ৰী চাইন এটো আমি এনেদৰে লিখিব পাৰোঁ কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু কছ থাৰ্টি থ্ৰী ডিগ্ৰী তোমালোকৰ নিশ্চয় মনত আছে কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু চাইন এ গতিকে ইয়াত আমি কি লিখিছোঁ চাইনে পৰিৱৰ্তে লিখিছোঁ কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইয়াৰ পিছত পাওঁ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু থাৰ্টি থ্ৰী ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু থাৰ্টি থ্ৰী ডিগ্ৰী মাইনাছ নাইণ্টি ডিগ্ৰীটো যদি আমি সোঁফালে লৈ যাওঁ তেতিয়াহ'লে মাইনাছ চিন হ'ব মাইনাছ নাইণ্টি ডিগ্ৰী মাইনাছ এ ই জুকুৱেলটো নাইণ্টিৰ পৰা থাৰ্টি থ্ৰী বিয়োগ কৰিলে হ'ব দহৰ তিনি গ'লে সাত আঠৰ তিনি গ'লে পাঁচ ফিফটি চেভেন ডিগ্ৰী নাইণ্টিৰ আগত মাইনাছ চিন আছে গতিকে ফিফটি চেভেনৰ আগত মাইনাছ চিন হ'ব এতিয়া এ কোণৰ মানটো হ'ব ফিফটি চেভেন ডিগ্ৰী তোমালোকে নিশ্চয় বুজিব পাৰিছা এতিয়া তিনি নম্বৰ প্ৰশ্নটো চোৱা তিনি নম্বৰটো হ'ল ছাইন টুৱাইচ এ ইজিকেল টু কচ এ প্লাছ ফিফটিন ডিগ্ৰী য'ত টুৱাইচ এ লেছ দেন নাইণ্টি ডিগ্ৰী এৰ মান উলিওৱা এতিয়া সমাধানটো কৰোঁ আমাক দিয়া আছে চাইন টুৱাইচ এ ইজিকেল টু কচ এ প্লাছ ফিফটিন ডিগ্ৰী আমি এটা কথা জানো কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু ছাইন এ ইয়াত এৰ পৰিৱৰ্তে যদি মই টুৱাইচে দিওঁ কচ নাইণ্টি ডিগ্ৰী মাইনাছ টুৱাইচ এ ইজ ইউকুৱেল টু ছাইন টুৱাইচ এতিয়া ইয়াত চোৱা ইয়াত আছে চাইন টুৱাইচ এ গতিকে চাইন টুৱাইচে পৰিৱৰ্তে মই লিখিম কচ নাইণ্টি ডিগ্ৰী মাইনাছ টুৱাইচ এ কচ নাইণ্টি ডিগ্ৰী মাইনাছ টুৱাইচ এ ইজ ইউকুৱেল টু কচ এ প্লাছ ফিফটিন ডিগ্ৰী ইয়াত দুয়োফালে কচ অনুপাতটো আছে গতিকে এই কোনকেইটা সমান সমান হ'ব নাইণ্টি ডিগ্ৰী মাইনাছ টুৱাইচ এ ইজ ইউকুৱেল টু এ প্লাছ ফিফটিন ডিগ্ৰী ইয়াৰ পিছত মাইনাছ টুৱাইচ এটো যদি বাওঁফালে আনো হ'ব মাইনাছ এ ফিফটিন ডিগ্ৰী নাইণ্টি ডিগ্ৰীটো যদি সোঁফালে লৈ যাওঁ তেতিয়াহ'লে হ'ব মাইনাছ নাইণ্টি ডিগ্ৰী এইটো হ'ব মাইনাছ থাইছে ইজুকুৱেলটো এইটো হ'ব মাইনাছ ছেভেণ্টি ফাইভ ডিগ্ৰী দুয়োফালে মাইনাছ ওৱানেৰে পূৰণ কৰিলে হ'ব থাইছে ইজুকুৱেল টু ছেভেণ্টি ফাইভ ডিগ্ৰী ইয়াৰ পৰা পাওঁ এ ইজুকুল টু চেভেণ্টি ফাইভ ডিগ্ৰী ডিভাইডেড বাই থ্ৰী এতিয়া কেজুকেল টু টুৱেণ্টি ফাইভ ডিগ্ৰী এতিয়া আমি এৰ মানটো পালোঁ টুৱেণ্টি ফাইভ ডিগ্ৰী ইয়াত কৈছে টুৱাইছে লেছ দেন নাইণ্টি ডিগ্ৰী টুৱাইছে মানটো কিমান হ'ব টু ইন টু টুৱেণ্টি ফাইভ ডিগ্ৰী ইজ ইউকুৱেল টু ফিফটি ডিগ্ৰী এতিয়া ফিফটি ডিগ্ৰীটো নাইণ্টি ডিগ্ৰীতকৈ সৰু গতিকে এই শ্বৰ্তটো সিদ্ধ হৈছে গতিকে এৰ মানটো হ'ব টুৱেণ্টি ফাইভ ডিগ্ৰী এতিয়া আমি চাৰি নম্বৰটো কৰোঁ তোমালোকে আঠৰ চাৰি নম্বৰ প্ৰশ্নটো চোৱা ইয়াত আছে যদি চাইন থাইচ এক্স প্লাছ টেন ইজ ইউকুৱেল টু কচ এক্স প্লাছ টুৱেণ্টি ফ'ৰ তেন্তে এক্সৰ মান উলিওৱা আমাক দিয়া আছে ছাইন থাইচ এক্স প্লাছ টেন ইজ ইউকুৱেল টু কচ এক্স প্লাছ টুৱেণ্টি ফ'ৰ আমি এটা কথা জানো কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ ইজ ইউকুৱেল টু ছাইন এ মইতো ওলোটাকৈ লিখোঁ চাইন এ ইজ ইউকুৱেল টু কচ নাইণ্টি ডিগ্ৰী মাইনাছ এ এতিয়া এৰ পৰিৱৰ্তে যদি মই থাইচ এক্স প্লাছ টেন লিখোঁ তেতিয়াহ'লে কেনেকুৱা হৈ চোৱা ছাইন থাইচ এক্স প্লাছ টেন এৰ পৰিৱৰ্তে মই লিখিছোঁ থাইচ এক্স প্লাছ টেন ইজ ইউকুৱেল টু কচ নাইণ্টি ডিগ্ৰী মাইনাছ এইৰ পৰিৱৰ্তে কি লিখিছোঁ থাইচ এক্স প্লাছ টেন গতিকে ইয়াত লিখিব লাগিব থাইচ এক্স প্লাছ টেন পাঠ্যপুথিত ইয়াত ডিগ্ৰীটো দিয়া নাই ইয়াত মই ডিগ্ৰীটো দি দিছোঁ ছাইন থাইচ এক্স প্লাছ টেন ডিগ্ৰী ই জোকেলটো কচ নাইণ্টি ডিগ্ৰী মাইনাছ থাইচ এক্স প্লাছ টেন ডিগ্ৰী এতিয়া ছাইন থাইচ এক্স প্লাছ টেন ইয়াৰ পৰিৱৰ্তে লিখিম কছ নাইণ্টি ডিগ্ৰী মাইনাছ থাইচ এক্স প্লাছ টেন ডিগ্ৰী কচ নাইণ্টি ডিগ্ৰী মাইনাছ থাৰ্ছ এক্স প্লাছ টেন ডিগ্ৰী ইজিকুৱেল টু কচ এক্স প্লাছ টুৱেণ্টি ফ'ৰ ডিগ্ৰী ইয়াতো মই ডিগ্ৰীটো দি দিছোঁ এতিয়া এই অংশটো আৰু এই অংশটো সমান সমান হ'ব এই কোণৰ মান দুটা সমান সমান হ'ব গতিকে ইয়াত আমি লিখিম নাইণ্টি ডিগ্ৰী মাইনাছ থাৰ্ছ এক্স প্লাছ টেন ডিগ্ৰী ইজ ইউকুৱেল টু এক্স প্লাছ টুৱেণ্টি ফ'ৰ ডিগ্ৰী ব্ৰেকেটটো উঠাই দিওঁ নাইণ্টি ডিগ্ৰী মাইনাছ থাৰ্ছ এক্স মাইনাছ টেন ডিগ্ৰী ইজ ইউকুৱেল টু এক্স প্লাছ টুৱেণ্টি ফ'ৰ ডিগ্ৰী নাইণ্টিৰ পৰা টেন মাইনাছ কৰিলে হ'ব এইট্টি এইট্টি ডিগ্ৰী মাইনাছ থাইচ এক্স ইজিকেল টু এক্স প্লাছ টুৱেণ্টি ফ'ৰ ডিগ্ৰী ইয়াৰ পিছত পাম মাইনাছ থাইচ এক্স এক্সটো যদি আমি বাওঁফালে লৈ আহোঁ তেতিয়াহ'লে হ'ব মাইনাছ এক্স ইয়াৰ পিছত আছে টুৱেণ্টি ফ'ৰ ডিগ্ৰী এইট্টিটো আমি সোঁফালে লৈ গ'লে কিমান পাম মাইনাছ এইট্টি ডিগ্ৰী ইয়াৰ পিছত মাইনাছ থাইচ এক্স মাইনাছ এক্স ইজিকেল টু মাইনাছ ফ'ৰ এক্স টুৱেণ্টি ফ'ৰ ডিগ্ৰী মাইনাছ এইটি ডিগ্ৰী ইজুকুৱেল টু দহৰ চাৰি গ'লে ছয় সাতৰ দুই গ'লে পাঁচ এতিয়াৰ আগত মাইনাছ ইন আছে গতিকে ইয়াত আমি মাইনাছ ইন দিব লাগিব আমি কিমান পালোঁ মাইনাছ ফিফটি ছিক্স ডিগ্ৰী দুয়োফালে মাইনাছ ওৱানেৰে পূৰণ কৰিলে আমি পাম ফ'ৰ এক্স ইজ ইউকুৱেল টু ফিফটি ছিক্স ডিগ্ৰী এতিয়া এক্স ইজিকেলটো হ'ব ফিফটি ছিক্স ডিগ্ৰী ডিভাইডেড বাই ফ'ৰ এতেকে এক্স ইউজিকলটো হ'ব চাৰিগুণ চাৰি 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 গুণ ষোল্ল এক্স ইউজিকলটো ফ'ৰ্টিন ডিগ্ৰী ইয়াত আমাক একশ মানটো উলিয়াব দিছে ইয়াত আমি একশ মানটো কিমান পালোঁ ফ'ৰটিন ডিগ্ৰী ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী এইট পইণ্ট থ্ৰীৰ সাত নম্বৰ আৰু আঠ নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিলোঁ ইয়াৰ পিছত আমি ত্ৰিকোনমিটিৰ অভেদসমূহৰ বিষয়ে আলোচনা কৰিম আজিলৈ ইমানেই ধন্যবাদ